মই একচুৱেলি মানে ভবা নাছিলোঁ, মানে মোৰ এটা যে ফেচবুক পোষ্ট আহিব, মই যে কমেণ্ট কৰিম সেইটো মই ভবাই নাছিলোঁ। আহিব লাগে যে মানে কি হয়, কপালত কিবা এটা থাকিবলগীয়া হ'লে মানে অকস্মিকভাৱে কিবা এটা হৈ যায়, ভুল হৈ যায়, ইৰোটো মেইন। মানে কি হয় ভবা নাছিলোঁ, এতিয়া মানে ইয়াত আহিলোঁ, মানে লাইভটোক লৈ মানে বুজি পাইছোঁ কিছুমান মানে ভৱিষ্যতৰ প্ৰব্লেম কিছুমান অলপ ইয়াত শিকিব পাৰিছোঁ। মানে এখন মই ভাবোঁ এখন মানে অকল জেল বুলিয়ে নহয়, এখন ইউনিভাৰ্চিটি নিচিনা। মানে ইয়াত আহিলে কিছুমান বস্তু মানে মানুহৰ আগমুহূৰ্তত লাইফটো ফিউচাৰত ইয়াত শিকি যাব পৰা হয়, মানে কিছুমান বস্তু অনুশোচনা হৈছে। প্ৰথমে মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছোঁ, আৰু ছ'চিয়েল সামাজিক মাধ্যমক ধন্যবাদ জনাইছোঁ যাতে হয় যাতে ফিউচাৰ লাইফটো যাতে মই আগুৱাই যাব পাৰোঁ। ভুলটো মানুহৰ থাকেই, স্বাভাৱিক, কিন্তু সংশোধন পাইছোঁ ইয়াত আহি।